যুগে যুগে সময় গ'ল, সত্য যুগৰ উজ্জ্বলতা হেৰাই গ'ল। ত্ৰেতা আৰু দাপৰ পাৰ হৈ এতিয়া আহি গৈছে কলিযুগ, অন্ধকাৰৰ যুগ। ধৰ্ম মাটিত পৰিছে, সত্য উপহাসৰ বিষয়। ৰজা লোভী, প্ৰজা অসহায়। মানুহৰ হৃদয়ত মিছা কামনা লোভে ভৰি গৈছে। পৃথিৱী কঁপি উঠিছে, যেন সৃষ্টিৰ নীৰৱ হাহাকাৰ। কিন্তু স্বৰ্গত এটা পোহৰ জ্বলি উঠিল। ভগৱান বিষ্ণুৱে স্মৰণ কৰিলে নিজৰ প্ৰতিজ্ঞা, যেতিয়া ধৰ্ম ক্ষয় হয়, তেতিয়া মই পুনৰ অৱতাৰ ল'ম। সম্বল নামৰ গোপন দেশত জন্ম ল'লে এটা আচাৰ্য শিশু। কল্কি, বিষ্ণু যখাৰ পুত্ৰ। চকুত বজ্ৰৰ দীপ্তি, মুখত শান্তি, কিন্তু হৃদয়ত এক শপত। জগত শুদ্ধ কৰিব লগা অৱতাৰৰ জন্ম ল'লে। তেওঁৰ সাৰথি এক শুভ্ৰ ঘোঁৰা, দেৱদত্ত, বজ্ৰৰ দৰে দহি উঠা। আৰু তেওঁৰ অস্ত্ৰ যজ্ঞৰ অগ্নিৰ পৰা জন্ম লোৱা তৰোৱাল, ৰত্নমৰু। কল্কি আহিল কলিৰ অন্ত কৰিবলৈ। নগৰবোৰ যান্ত্ৰিক, মানুহৰ আত্মা পাথৰৰ দৰে। তেওঁ তৰোৱালেৰে আঘাত কৰিলে, প্ৰতিটো আঘাতে লোপ কৰিলে পাপ, মিছা আৰু লোভ। শেষত কলিৰ অধিপতি, অন্ধকাৰৰ ৰজা কলি ভয়ংকৰ ৰূপ লৈ উঠিল। আকাশত বজ্ৰ ফুটি পৰিল, পৃথিৱী কঁপি উঠিল। কিন্তু কল্কি সহস্ৰ সূৰ্যৰ জ্যোতিত উজ্জ্বল। ঘোষণা কৰিলে, তোৰ যুগ শেষ হ'ল কলি। এটা আঘাত আৰু কলিৰ অন্ধকাৰ ভাঙি গ'ল। পৃথিৱী নীৰৱ হ'ল, যেন মুক্তিৰ নিশ্বাস। নদী পুনৰ পবিত্ৰ হ'ল, গছ ফুলেৰে ভৰিল। মানুহৰ হৃদয়ত প্ৰেম আৰু সত্য পুনৰ জাগিল। আৰম্ভ হ'ল সত্য যুগ, সোণালী যুগৰ উশাহ। আকাশৰ পৰা ধ্বনি উঠিল, যেতিয়া ধৰ্ম ক্ষয় হয় আৰু অধৰ্ম বাঢ়ে, মই পুনৰ অৱতাৰ লওঁ। সাধুক সুৰক্ষা, অসুৰক বিনাশ কৰিবলৈ। পৃথিৱী পুনৰ শান্তি পাই শুই থাকিল। কিন্তু কল্কি চিৰজীৱী। তেওঁ এতিয়াও দেৱদত্তত চৰি সময়ৰ ওপৰত নজৰ ৰাখি আছে। যেতিয়া অন্ধকাৰ পুনৰ ওলাই আহিব, তেতিয়া তেওঁ পুনৰ আহিব।